ইবলাকে হপো আজি দুপৰিয়ার লাউৰ আগাল আৰু ইফালে জিকা তিও বদবতি বৰখনৰ বতৰত সাক সারিও ফালে বৰখন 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 ইফালে বজাৰ আজি বজাৰত যাব লাগিছিল কিন্তু বৰখনৰ কাৰণে আজি বজাৰত ঠিক নহব যেন পাইছো ঘৰতে কি কি আছে চাও ঘৰৰ আজি দুমাহৰ পৰা ঘৰৰে সবজি খাই আছো আৰু ইফালে আমাৰ মানুহজনীয়ে কিবা দাসা লৈ আছে কি কিবা আছে সবজি হ্যাঁ বাবা জিঙা কাটিব আহিছে বোলে চাওক কত জিঙা বহুত খালো বাবা আৰু বোলে লেচেৰা এইবিলাক সব মই নিজ হাতেৰে লগাইছো চাওক এইবিলাক কচু কচুও লগাইছো ক'লা কচুটো বহুত ভাল লাগে আৰু এইবিলাক ভেন্দিৰ গছ আছে আৰু এইবিলাক বটবটি আমি বটবটি বুলি কওঁ আজি কেইদিনৰ পৰা মোটামুটি এক দুমাহৰ পৰা আমি ঘৰৰ চব্জিয়ে খাই আছোঁ বজাৰত যোৱাই নাই আজি কিমান দুমাহমান হ'লে কিন্তু এটা দুৰ্ভাগ্য তাতে লাউৰ গছ আছিল ধুনীয়াকৈ লাউৰ গছ আছিল তিয়ঁহৰ গছ আছিল চব মৰিলে আৰু মই পূৰা ছাটনি লৈ আছোঁ চাওঁ বলক ইফালে চাওঁ ইফালে কি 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 ফলি আছে ইফালেও লগাইছোঁ বোলে তিয়ঁহ তিয়ঁহ বাৰু বহুত খালোঁ তা আৰু তিয়ঁহ লাগি আছে এইবিলাক এইবিলাক তিয়ঁহ এইবিলাক তিয়ঁহ এইটো ডাঙৰ হৈছে এইটো ল'বি হা এইবিলাক বটবটিৰ গছ কিমান পালি চাওঁ এইবিলাক একদম পিয়'ৰ লোকেল এইবিলাক চাওক লোকেলৰ কালাৰটোৱে চাওক কেনেকুৱা আৰু আপোনালোকে বজাৰত গৈ আনে এইবিলাক কালাৰ কেনেকুৱা চাবচোন সোৱাদো বহুত বেলেগ বহুত ডিফাৰেঞ্চ থাকে ঘৰত লগোৱা আৰু বজাৰৰ পৰা কিনি আনা আৰু চাওক পুৰা পানী পৰি আছে চাওক ৰাস্তাতে থকা মানুহ নাই চাওক খাল চাল পুৰা ভৰি আছে চাওক এতিয়া বাৰীৰ পিছফালেও আছে ন পিছফালেও আছে ইফালে ভল আছে ওপৰত এই ওপৰত ভল আছে বাৰু ভল আজি মিচিং আৰু ইফালে বাবুই আইতাৰ কোলাত আছে বহি আছে পুৰা চাওক এই ইফালে লাউ ৰঙালাউ আৰু ইফালে অমিতা অমিতা আৰু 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 তাত মোৰ ফেভাৰেট বস্তু আছে এইটো ফেভাৰেট বস্তু এইটো চাওক এইটো একদম ভূত জলকীয়া মা কচম বিদ্যা শপত এইটো ভূত জলকীয়া চাওক ভূত জলকীয়া বেছি লগা নাই বাৰু তিনিটামান লাগিছে ইফালেও আছে লাউৰ গছ এইটো আমাৰ বাৰীৰ পিছফালে লাউৰ গছ আৰু ইফালেও ধুনীয়াকৈ লাউ ফুলিছে আৰু লগতে এইফালে এইটো ভল নাই কি বুলি কয় কদু ভল কি ধুনীয়াকৈ এইবিলাক লাগিছে চাওক ইফালে ধুনীয়াকৈ লাগিছে আৰু ইফালে নেমু যে চাওক কিমান নেমু ফুলি আছে নেমু বহুত খালোঁ নেমু টেঙা এইফালে নেমুৰ গছ ইয়াতো লাউ লাগিছে চাওক এইবিলাক লাউ ইয়াতে এটা লাউ ধুনীয়াকৈ লাউ লাগিছে চাওক তো আমাৰ আজি আজি দুপৰীয়াৰ এইবিলাকে হ'ব ৰঙা এই লাউৰ আগাল বুলি কওঁ লাউৰ আগাল আৰু ইফালে জিকা তিয়ঁহ বটবটি আৰু এই ভূত জলকীয়া গছডালৰ বহুত কাহিনী আছে বাৰু গুৱাহাটীৰ পৰা আনিছোঁ বহুত কষ্ট কৰি মই
এই গুটির পড়া মানে হরু হরু নহয় নহয় কি 50 ডালৰ ভিতৰ এই এডালে কিবা কৰি হলে আৰু দেই সেইটো ধুনিয়াকে লাগিছে সব ভুজলৈকে দুটাই লাগিছে তিনিটা লাগিছে বাৰু ইফালে এটা আছে সব